আপোনাৰ ইয়াতে এতিয়া আমাৰ আনবক্সিং হ'ব গৈ আছে ডাঙৰ ডাঙৰ গাহৰি টুকুৰা মজা মাই ডগছ বেছি ফোন মাৰে মোক এই শোষণের না জায়গাখানত যাব লাগ চাক তো এমনি শোষণে আমার মুড়ি বেরোব লাগ কিন্তু ভাল জায়গা এখান কুন্দি কুন্দি যাব লাগছে জঙ্গল জঙ্গল তো বহুত দিন পিছত কারবা বোকাত উঠিলোঁ কাৰণ মই পিন্ধি আহিছোঁ জোতা আমাক শ্মশান ঘাটলৈ যাবলৈ এই নদীটো পাৰ হ'ব লাগিব অলপমান সৰু নদী মানে শুকাইছেগৈ না ঠাণ্ডা দিন আহিল তো পিকনিক খাবৰ কাৰণে পানীৰ বাল্টিং লৈ গৈ আছোঁ মানে আমি পানীৰ বাল্টিংটো লৈ যাব লাগে বহুত দূৰ এইফালে এটা শ্মশানত ঘৰ আছে ইহঁতৰ মানে তাতে ধান মাৰা দিয়ে এতিয়া পাইছে আলিৰ মাজে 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 গৈ আমি পিকনিক খাব যাম বাৰু বহুত কষ্ট হে তাও আয়া হে পানী বি অল্প অল্প পৰা হে কিন্তু ইনকে পিকনিক কাহয়ও নাখায় আহে বিৰাট বেয়া জেগা কিন্তু মজা এতিয়া আমি অলপ পিকনিক মানে কি ওতে যা দাস পাবি পিকনিকতে কিহৰ কাৰণে ওটা ওতে যা দাস পাবেন তোমা আমি পাং আর চাওক পাহাৰৰ মাজে মাজে গৈ আছোঁ খাবলৈ পিকনিক হোৱা সদ্য ৰাইজ বহুত কষ্ট হৈ আছে পিকনিক খাব আহিছোঁ ইয়াতে বহুত কষ্ট কৰি এখন শ্মশানৰ মাজত এইফালে কাহাৰ ঘৰৰ ওচৰত নাই এইজনটো এইফালে আমাৰ পিকনিক খাব আছোঁ আৰু মাৰা মাৰি মাৰি আমি আজি পিকনিক খাম ডাবুৰী বাৰীত পিকনিক খাব আছোঁ শ্মশান ঘাটকে মুৰ্দে ইধাৰ অল্প আগত আছে আৰু আমাৰ ইয়াতে কাম তো এতিয়া মই আছোঁ অলপ মাৰা মাৰি মানে মাৰা দি আছোঁ এতিয়া আপোনালোকে জানে নে নাজানে কমেণ্ট কৰি ক'ব মাথায় ঘূৰেল এগুলা মোর দ্বারাই না হয় না কাম খেলার গরম দ্বারা পারো মজা মাথায় ঘুরে কাম করতে মারা ঘুরাইতে মাথায় ঘুরাল এই ইহঁতে কি গাঁত খুন্দি আছে ৰে কি গাঁত খুন্দি আছে অহ নহয় গাহৰিটো বনাব লাগিব যে আমাৰ চৌকা বনি আছে চৌকা ইনকে ওই কায় খায় তো কোনো জন্মত মই দেখুন নাই তেল না দিয়ে পিঁয়াজ দে দে টমেটো দিয়া হে কি করলো বাংলাদেশি গান ঢাকি যাব লাগব এটা ঢাকি দে যদি নাহিল বাস হব দুইজনে জগত সংসার একটা বড়িয়া শট আহিল তো এতিয়া আমাৰ মাংস বনি গৈছে চাওক কালাৰ ওয়াও টেষ্টি ধনিয়া পাত দিছে না আৰু কালাৰটা ভাল আহিছে মজা খাবাই মন গৈছে মুখের পানী পৰি আছে আমার মাংস বনা হৈ গৈছে গাহৰি মচং তৈয়াৰী হৈ গৈছে এতিয়া আমি খাইম আৰু ঘুমাম তো গুড নাইট কালকে মিলতা হে নমস্কাৰ বন্ধু বান্ধৱীসকল কালি পাৰ্টি খালোঁ ৰাতি ডিচেম্বৰৰ পাৰ্টি এতিয়া দোকানত ডিউটি পৰিছে মানে দোকানত থাকিব লাগে দোকানৰ মানুহবিলাক মানে ঘৰৰ মানুহবিলাক বেলেগ জেগাত গৈছে তো মাত্ৰ উঠি লওঁ মুখ কান ধুই কোনো ৰকম দোকানত আহিলোঁ কিন্তু এলা ভাত খাব ব্যৱস্থা কৰিব লাগিব খালকা তো গাহৰি से बहुत अच्छा से खाया है এলা कुछ तो বাৰু আমি বন্ধ কৰিম দোকানটো বন্ধ কৰি থলো এতিয়া ভিডিওটো হেক কৰিব লাগিব কিবা একটা ধামাকা দাঁত देखा तो क्या करूँ रुको क्या करता है देखते हैं क्या की करूँ देखूँ रो हाय हेलो नमस्कार এইবাৰ বনাম মই ভাত খোৱা ভিডিও তো ভাত খোৱা ভিডিওটো মই দেখি থাকিব লাগিব হাৰত শাক আছে কবি আলু আৰু মূলা আছে আৰু আছে মাছ ভাজা তো তোমাক ভিডিওটা দেখি থাকিব লাগিব এলা মই ভাত খোৱা ভিডিও বনাম তো ভিডিওটা দেখি থাকিব লাগিব পইচা নানং না ফ্ৰীতে দেখিব লাগিব তো চলিয়ে ভিডিও को स्टार्ट करते हैं रेडी टू फाइट
ready to pass. Ready to pass. Ready to pass. Salah pura ya kan. चलो एक बार शुभ मत स्टाइल शुरू करते हैं बिना कोई देरी के हाँ हाँ ना তো ভাত খাওয়া ফিনিশ ভিডিওটা ভুলতে ডিলেট হল ফার্স্টের বার ভিডিও বানাইছিলাম আর তাদের কি বাকি করতে করতে ডিলেট হয়ে গেল ফটোটা তো বাৰু এখন কেছ তামোলখাই আজিৰ ভিডিঅ'টো ইয়াতেই সমাপ্তি কৰিছোঁ তো ধন্যবাদ ফিৰ মিলতে হে দুবাৰা মিলতে হে বাই বাই